हाय माय लव्स, मैं गीतांजलि शर्मा पुनः एटा नतुन भिडिओ लै आपनालोकर माजले आहिसु। आजि एटा आउ पुरनी खाद्य बस्तुर बिषये आलोचना करिम। ए खाद्य बस्तुबिध एतिया नहय, आमार आजोककार दिनर परा चलि आहिसे। ए खाद्यबिध प्राय भाग अखमियारे प्रिय, बिखेखके गाव अंचलत। हे खाद्य बस्तुबिध होल पयटा भात, जा पन्टा भात बुलिओ कोवा हय, आरु इंग्लिशत पयटा भातक कोवा हय फर्मेन्टेड राइस बुलि। पयटा भातक आमि साधारणते खोवा भाततके बेसि स्वास्थ्यकर बुलि गण्य करा हय। किय? कारण जितु फर्मेन्टेशन प्रसेस, हे प्रसेसत भातर जितु एक्सट्रा फेट हेया रिमूव हो जाय, आरु बहुत बेसि न्यूट्रियन्ट्स आहे भातत। फर्मेन्टेड राइसर परा बहुत प्रकारर रेसिपि तयार करा हय। केवल अहोम बुलिये नहय, भारतबर्षर बहुत ठाइत फर्मेन्टेड राइसर परा विभिन्न प्रकारर खाद्य सम्भार बनुवा हय। जेनेके आमार अहोमत पयटा भात, पन्टा भात, तेनेदरे दक्षिण भारतत इडली, डोसा, उत्तप्पम एबु बनुवा हय। पयटा भातत पुवा जाय विटामिन के, बी कम्प्लेक्स, केलसियम, पटासियम, मेग्नेशियम, सेलेनियम एंड आयरन। आरो जिहेतु ए भातखिनि गुटे राति पानी तियाय थुवा हय, हेइ कारणे ए भातखिनि आमार कारणे हय गट फ्रेंडली आरो लगते प्रोबायोटिकर काम करे। पयटा भात केनेके बनुवा हय? राति घरर सकलुए भात खाय उठिले, ভাত বেছিকৈ বনোৱা আছিলে। সো হেই ৰৈ যোৱা ভাতখিনি আপোনালোকে কি কৰিলে, এটা বাচনত থলে আৰু তাত পানী দিলে। আৰু যদি মাটিৰ বাচন হয় তেতিয়াতো বহুতেই বঢ়িয়া কথা। মাটিৰ বাচন নহলে যিকোনো বাচনত আপোনালোকে থব পাৰে, তাত আপোনালোকে পানী দিলে, বহুত বেছিকৈ পানী তিয়াই থলে ভাতকেইটা। তাৰপিছত পিছদিনা ৰাতিপুৱা সেই ভাতকেইটা, আহা হা হা কি টেষ্টি! সেই ভাতকেইটা আপোনালোকে নিমখ, তেল, পোৰা মাছ, আলু পোৰা, বেঙেনা পোৰা, পিঁয়াজ, জলকীয়া, এই আটাইবোৰ বস্তুৰে খাব পাৰে। পয়টা ভাত ইমান স্বাস্থ্যকৰ কেলে জানে? যেতিয়া সেই ফাৰ্মেণ্টেশ্যন প্ৰচেছটো হয়, সেই ফাৰ্মেণ্টেশ্যন প্ৰচেছটোত কেইটামান বেনিফিচিয়েল প্ৰ'বায়'টিক্ছ, যেনে ধৰক লেক্ট'বেচিলাছ এণ্ড লেক্টিক এচিড বেক্টেৰিয়া, সেই বেক্টেৰিয়াবোৰৰ জন্ম হয় খাদ্যত। এই বেক্টেৰিয়াবোৰে আমাৰ হজম শক্তি বঢ়ায় আৰু আমাৰ গাট হেল্থ ইম্প্ৰুভ কৰে। পয়টা ভাতত ইমানবোৰ মাইক্ৰোনিউট্ৰিয়েণ্টছ থাকে, সেই বিষয়ে অলপ আগতে মই উল্লেখ কৰিছোঁ। যেনে ধৰক ভিটামিন কে, বি কমপ্লেক্স, কেলছিয়াম, মেগনেশিয়াম, পটাছিয়াম, চেলেনিয়াম, আয়ন। ইয়াৰ বাহিৰেও পয়টা ভাতত পোৱা যায় ভিটামিন বি ছিক্স এণ্ড ভিটামিন বি টুৱেল্ভ। ভিটামিন বি টুৱেল্ভ বহুতেই বেছি ৰেয়াৰ হয়, মানে খাদ্য বস্তুত পোৱাই নাযায়, কিন্তু পয়টা ভাতত ভিটামিন বি টুৱেল্ভ পোৱা যায়। তেতিয়াহ'লে ভাবকচোন পয়টা ভাত কিমান স্বাস্থ্যকৰ, আৰু আমাৰ ককা আজোককাই কিমান ভাল খাদ্য খাইছিল। পয়টা ভাত এটা গাট ফ্ৰেণ্ডলি ফুড, মানে পেটৰ কাৰণে আমাৰ ফ্ৰেণ্ড হয়, বন্ধুৰ নিচিনা। পয়টা ভাত খালে গেষ্ট্ৰো ইণ্টেষ্টাইনেল ইছ্যুজ নাইকিয়া হ'ব, যেনে ধৰক আলচাৰ্ছ, ইৰিটেবল বাউল চিণ্ড্ৰম, কনষ্টিপেশ্যন আৰু ইনডাইজেশ্যন। পেটৰ এই সমস্যাবোৰ ৰোধ কৰিব পাৰে পয়টা ভাতে। পয়টা ভাতে আপোনাক দিব ইনষ্টেণ্ট এনাৰ্জি, মানে আপোনালোকে তৎক্ষণাত শক্তি পাব। ইয়াৰ বাহিৰেও আমাৰ বডিৰ যে ইলেক্ট্ৰোলাইট আছে তাক বেলেঞ্চ কৰিব। যদি আপুনি ডিহাইড্ৰেটেড ফিল কৰিছে, আপোনাৰ ডিহাইড্ৰেশ্যন হৈছে, ফেটিগ অনুভৱ কৰিছে, মানে মূৰ ঘূৰাইছে, নাইবা বহুত বেছি দুৰ্বল অনুভৱ কৰিছে, তেতিয়া যদি আপুনি পয়টা ভাত খায় আপোনাৰ কাৰণে সেয়া বহুতেই বেছি স্বাস্থ্যকৰ। আৰু বিশেষকৈ যিসকল মাতৃয়ে সন্তানক গাখীৰ খুৱায়, মানে নতুনকৈ সন্তান জন্ম হৈছে, সেই মাতৃসকলৰ কাৰণে পয়টা ভাত অমৃতৰ নিচিনা। আৰু যিহেতু পয়টা ভাতত থাকে ছোডিয়াম, পটাছিয়াম এণ্ড চেলেনিয়াম, সেইকাৰণে হাই ব্লাড প্ৰেছাৰৰ ৰোগীসকলে যদি পয়টা ভাত খায় তেতিয়াহ'লে তেখেতসকলৰ ব্লাড প্ৰেছাৰ কণ্ট্ৰলত থাকিব। এইবাৰ গৰমৰ দিনকেইটাত পয়টা ভাত খাই আপোনালোকৰ পেটক শান্ত আৰু ঠাণ্ডা কৰি ৰাখক। পয়টা ভাতৰ গুণাগুণৰ কথা গম পালোঁ, এতিয়া শেষত এটা খুব ইম্পৰ্টেণ্ট কথা জনাই দিওঁ আপোনালোকক। নো ডাউট পয়টা ভাত বহুতেই বেছি স্বাস্থ্যকৰ, কিন্তু ইয়াৰ ছাইড ইফেক্টো আছে। যিহেতু পয়টা ভাতত বহুত পৰিমাণৰ প্ৰ'বায়'টিক থাকে, সেইকাৰণে কিছুমান লোকৰ ক্ষেত্ৰত এনেকুৱা হ'ব পাৰে, তেখেতসকলে যেতিয়া পয়টা ভাত খাব তাৰপিছত গেছ হ'ব পাৰে নাইবা ব্লোটিং হ'ব পাৰে, মানে পেটটো বহুত সময় ফুলি থকা যেন হ'ব পাৰে। সেইকাৰণে ট্ৰাই কৰি চাব, যদি গেছ আৰু ব্লোটিং হয় তেতিয়াহ'লে পয়টা ভাত নাখাব। তেন্তে আজিলৈ আহিছোঁ, পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিম। ষ্টে হেপী এণ্ড ষ্টে হেল্ডি, লাভ ইউ অল।